Welcome to respected Sir YouTube channel, friends and my dear students. আজি আমি আলোচনা কৰিম definite article. What is definite article? Definite article মানে কি? Articleৰ বিষয়ে তো আমি জানো a and the এই তিনিটা article বুলি কয় সাধাৰণ ভাষাত নহয় জানো কিন্তু definite article মানে কি কোনো নিৰ্দিষ্ট শব্দ ইউজ হলে নিৰ্দিষ্ট article ইউজ হলে তাক কয় definite article এটা সেন্টেন্সত খালি ঠাইৰ পিছত গ্যাপস আছে ফিল ইন দ্য ব্ল্যাঙ্কস আছে তাৰ পিছত যোনটো শব্দ আছে সেই শব্দৰ আগত যোন নিৰ্দিষ্ট আৰ্টিকেল বহে তাক কব ডেফিনেট আৰ্টিকেল আপোনালোকে নিশ্চয় জানে এ আৰু এন লগতে দাৰ ব্যৱহাৰ এ আৰু এনক কয় ইনডেফিনাইট আৰ্টিকেল আৰু অনলি দা কয় ডেফিনাইট আৰ্টিকেল এই দাৰ প্ৰনাউন্সিয়েচন দিও কব পাৰি দাও কলেও হ'ব আপোনাৰ যদি সেন্টেন্সৰ প্ৰথমে আৰম্ভ হয় জেনাৰেলি দি কলে বেছি ভাল আৰু সেন্টেন্সৰ মাজত আৰম্ভ হয় মাজত বহে শব্দটো টিএসি তেতিয়া দা কলে বেস্ট যে নহক আপোনাৰ উল্টা হলে কোনো ঝামেলা নাই আপুনি বুজিব লাগে আপোনালোক দুটা এক্সাম্পল চাওক যে গেটস এলিফেন্ট ইজ এ হিউজ এনিমেল আপোনাৰ এক্সামত থাকিব ইউজ এ এন্ড দা নাইবা ইউজ আৰ্টিকেল আপুনি কি ইউজ কৰিব নাইবা আৰু এটা সেন্টেন্স দিছো দিস ইজ গেটস ইউৰোপিয়ান লেডি আই ওয়াজ টকিং অ্যাবাউট তেন্তে ম্যাক্সিমাম স্টুডেন্টে বাবু সহজ সেন্টেন্স আহি গৈছে টেনশন নাই তেন্তে আমি ইয়াতে এন বহাই দিও এন এলিফেন্ট ইজ এ হিউজ এনিমেল আৰু এটো যে ইউৰোপিয়ান বহুত জানে আমাৰ এ এনৰ ব্যৱহাৰ আমি ইতিমধ্যে এ এনৰ ভিডিও প্ৰস্তুত কৰিছো তাৰে এ এনৰ পাঁচটা ব্যৱহাৰ দিছো নিশ্চয় আপোনালোকে দেখিছে কোনোবাই দেখা নাই যদি মিস কৰিছে ভিডিওটো চাই লব আৰু দেখিছে হি ভাবিব যে সাৰে দিছিলে 4 নম্বৰ ৰুলত যে প্ৰথম আখৰ ই নাইবা ইউ থাকিলে তাৰ উচ্চাৰণ যদি অসমীয়াত লিখা হয় প্ৰনাউন্সিয়েচন যদি অসমীয়াত লিখা হয় তেন্তে ইউ আহে ইউ আহিছে তেনে তাৰ আগত এই বহিব এই বহাই দিব ঘৰত আহি এক কাউন্ট কৰিব 2 মাৰ্ক পাইছো আৰ্টিকেলত কিন্তু দুটা সেন্টেন্স ৰং আপুনি যদি ইউজ কৰে an elephant is a huge animal এটা হাতী প্ৰকাণ্ড জন্তু তাৰ মানে আপোনাৰ ভাৱৰ কি বুজাইছে বাকি হাতী গিলা নিগনিৰ নিচিনা এটা হাতী প্ৰকাণ্ড জন্তু বাকি যিমান হাতী আছে সব কি নিগনিৰ নিচিনা বা মেকুৰীৰ নিচিনা তেন্তে নাহিব জানো বহুতে আহিব এক্সামিনাৰ আহিব সেম তেনেকুৱা দিস ইজ ইউৰোপিয়ান লেডি আই ওয়াজ টকিং অ্যাবাউট দিস ইজ এ ইউৰোপিয়ান লেডি আমি নিৰ্দিষ্ট কৈ আছো এইজনে ইউৰোপিয়ান লেডি যাৰ লগত মই কথা পাতি আছিলো নিৰ্দিষ্ট কৈছে নিৰ্দিষ্ট মানে ডেফিনাইট তেন্তে ইয়াতে ডেফিনাইট আৰ্টিকেল বহাবই লাগিব তে দুটা সেন্টেন্স ৰং আপোনাৰ দা ইউজ কৰিব লাগিব কেৱল এই দুটা সেন্টেন্সত দা নহয় দা কত ইউজ হয় দা আমি কি ইউজ কৰিব লাগে ব্লক আমি আমাৰ পৰৱৰ্তীখিনি চাও তো ব্লক ফ্ৰেন্ডস আমি জানো দা কত ব্যৱহাৰ হয় দাৰ ব্যৱহাৰ আমি জানো নাম্বার 1 নিয়ম নাম্বার 1 রুল if you show a noun definitely then you will use the কোনো নাউনক নিৰ্দিষ্টকৈ দেখুৱালে নাউন মানে কি নাম মাত্ৰে নাউন এই মানুহৰ নাম হ'ব পাৰে জন্তুৰ নাম হ'ব পাৰে বস্তুৰ নাম হ'ব পাৰে পৃথিৱীত যিমান বস্তু আছে নাম থাকিলে নাউন নহয় জানো তে কোনো নিৰ্দিষ্ট নাউনক নিৰ্দিষ্টকৈ দেখুৱালে তাৰ আগত দা বহে এক্সাম্পল This is Gap's room. এইটোই হল room. নিৰ্দিষ্টকৈ দেখুৱাই আছে room টো বেলেগ room দেখা নাই I study. এইটোই হল room যত মই লেখাপঢ়া কৰো বেলেগ room দেখুৱা নাই তেনে নিৰ্দিষ্টকৈ দেখুৱাইছে next this is Gap's school. এইখন হল স্কুল she works in. তাই কাম কৰে স্কুলখন এইটো নিৰ্দিষ্টকৈ দেখুৱাই আছে this is Gap's European lady. এইজন হল ইউৰোপিয়ান লেডি এই গৈ আছে ইউৰোপিয়ান লেডি I was talking about. যাৰ বিষয়ে মই কৈ আছিলো এইজন হল ইউৰোপিয়ান লেডি নিৰ্দিষ্টকৈ একজন দেখুৱাই আছে তে কোনো নাউনক মানে মানুহ হক জন্তু হক বস্তু হক নিৰ্দিষ্টকৈ দেখুৱালে তাৰ আগত দা বহে আমি এইবোৰৰ আগত আমি দা ইউজ কৰিম আৰু এটা বস্তু মনত থাকিব শৰ্ট টেকনিক কাকো নকব দিস ইজ থাকিলে তাৰ পিছত খালি ঠাই থাকিলে ম্যাক্সিমাম সময় দা বহে যদি পৰীক্ষাত কনফিউজন এৰি দিব লাগে আপোনাৰ যে এ এন দা কি বহাম মই নাজানো কনফিউজন দা বহাই থৈ আহিব কাৰণ ম্যাক্সিমাম সময়ত দিস ইজৰ পিছত দা বহে ওকে নেক্সট 2 নাম্বাৰ দা ইজ ইউজড বিফৰ এ নাউন হুইচ ইজ অনলি ওয়ান ইন দ্য ওয়ার্ল্ড
যি বস্তু এই বিশ্বব্ৰহ্মাণ্ডত এই পৃথিৱীত মাত্ৰ এটা আছে দুনাই আর নাই সেকেন্ড আর নাই তাৰ আগত আপুনি দা ইউজ কৰিবই লাগিব এক্সাম্পল সান কেইটা আছে সান মাত্ৰ এটাই আছে স্টাৰ্স আছে বহুত কিন্তু সান কেইটা আছে এটা আছে নহয় জানো দা বহাব লাগিব আৰ্থ পৃথিৱী কি আছে প্লেনেট আছে ন আপোনাৰ 9টা প্লেনেট আছিল তাৰে এটা গুছি গৈছে প্লুটো নাই 8টা প্লেনেট আছে নহয় জানো কিন্তু পৃথিৱী কেইটা আছে মাত্ৰ এটাই আছে এটা শায়ৰী আছিল মই আগত একদিন কৈছিলো 8টা প্লেনেট মনত কৰা মাই ভেৰি এডুকেটেড মাদাৰ জাস্ট সার্ভ আস নট এইটা হল শায়ৰী আপোনাৰ গ্ৰহ মনত ৰাখাৰ মাই মাৰ্কিউৰি প্ৰথম লেটাৰ আপুনি মনত ৰাখিব মাই মাৰ্কিউৰি ভেৰি ভি ভেনাস এডুকেটেড ই আৰ্থ মাই ভেৰি এডুকেটেড মাদাৰ মার্স জাস্ট জুপিটাৰ সার্ভ স্যাটার্ন আস ইউরেনাস নাট নেপচুন এন্ড পান পি প্লুটো নাই পান নাই বৰষুণ নাই বহুত দিন পান গছত নাই সেই কাৰণে ডিলিট হৈ গৈছে এই 8টা গ্ৰহ যে হক আৰ্থ এটা গ্ৰহ এই 8টা গ্ৰহৰ ভিতৰত আৰু আৰ্থ নাই সিঙ্গুলাৰ নৰ্থ পোল এটা নৰ্থ পোল আর নাই সাউথ পোল আছে নহয় জানো সিঙ্গুলাৰ তাজমহল কেইটা আছে এটা আছে যি বস্তু পৃথিৱীত এটা থাকে তাৰ আগত কি বহাব লাগিব দা বহাব লাগিব ওকে এ নাইবা এন দিলে রং হব যদিও এটা আছে এ মানে এটা এন মানে এটা তথাপি রং হব নাম্বার 3 দা ইজ ইউজড বিফোর এ সুপারলেটিভ ডিগ্রি আমি জানো ডিগ্রি 3 প্রকার পজিটিভ ডিগ্রি কম্পারেটিভ ডিগ্রি সুপারলেটিভ ডিগ্রি পজিটিভ কোনো কম্পেয়ার নাই তুলনা নাই আপোনাৰ কম্পারেটিভ দুজনৰ মাজত তুলনা কৰা হয় সুপারলেটিভ বহুতৰ মাজত তুলনা কৰি পেলাই একজনক ওলোৱা হয় এটা সুপারলেটিভ যেনেকুৱা আপোনাৰ টলৰ সুপারলেটিভ ডিগ্ৰী হ'ব টলাৰ টলেষ্ট বিগাৰ বিগেষ্ট গুড বেটাৰ বেষ্ট বেড অৰ্ষ্ট সুপারলেটিভ ডিগ্ৰী খালি ঠাইৰ পিছত যোনটো নাউন আছে খালি ঠাইৰ পিছত যোনটো শব্দ আছে যদি সেইটো সুপারলেটিভ ডিগ্ৰী হয় তাতে এ দিলে ৰং হ'ব এন দিলে ৰং হ'ব আপুনি কি বহাব ইয়েস কি দা বহাই দিব সব যিকেইটা শব্দ দিছো আপোনাৰ টলেষ্ট ৰিচেষ্ট বেষ্ট অৰ্ষ্ট মোস্ট হ্যান্ডসাম সব সুপারলেটিভ ডিগ্রি তার আগত দা বহাই দিব 4 নাম্বার দা ইজ ইউজড বিফোর এ সিঙ্গুলার নাউন হুইচ মেনশনস এ নেশন খালি ঠাইৰ পিছৰ যোনটো শব্দ আছে যোনটো নাউন আছে সিঙ্গুলার আছে কিন্তু সিঙ্গুলার থাকিলেও এজনক বুজা নাই এটাক বুজোৱা নাই সম্পূৰ্ণ জাতিক বুজাইছে হে সম্পূৰ্ণ শ্ৰেণীটোক বুজাইছে তেনে তাৰ আগত দা দিব লাগিব এটা বহুত ক্রিটিক্যাল চাব এক্সাম্পল চালে গম পাব ক্লিয়ার হ'ব gives us milk cow সিঙ্গুলার নাউন আমি জানো সিঙ্গুলার থাকিলে জেনারেলি এ নাই এন বহাই নহয় জানো যদি আপুনি এ বহাই দিয়ে এ cow gives us milk এটা গাই গরে গাখীৰ দিয়ে তেন্তে বাকি গাই গরে মিঠা তেল দিয়ে নেকি নিশ্চয় নিদিয়ে এটা গাই গৰুৰ জাতিক বুজাইছে গাই গৰুৰ শ্ৰেণীক বুজাইছে তাম সূত্ৰ জানো দা ইজ ইউজড বিফোর এ সিঙ্গুলার নাউন হুইচ মেনশন এ নেশন সিঙ্গুলার নাউনে খালি ঠাইৰ পিছৰ সিঙ্গুলার নাউনে যদি সেই জাতিক বুজায় সেই সম্প্ৰদায়ক বুজায় সেই শ্ৰেণীক বুজায় তেন্তে এ নাইবা এন দিলে ৰং হ'ব কি দিব দা ইউজ কৰিব তে আমাৰ এ দিলে ৰং হ'ব যে এ কাউ গিভছ আস মিল্ক এটা গরে গাখীৰ দিয়ে বাকি গরে কি কৰে তেনেহলে এটা গরে গাখীৰ দিয়ে তথাপি গাইটো বিয়াব লাগিব নহয় জানো কম বেছি দিবই হক গেভছ কোকো সিংস ইন দা স্প্রিং সিজন বসন্ত কালত কুলি চৰাই মাতে যদি এ কোকো দিয়ে কেৱল এটা কুলি চৰাই মাতে নেকি নহয় সম্পূৰ্ণ যদি সিঙ্গুলার নাউন কিন্তু কোকো কুলি চৰাইৰ জাতিক বুজাইছে কুলি চৰাইৰ শ্ৰেণীটোক বুজাইছে তেন্তে দা দিব লাগিব গেভছ Assamese people speak Assamese অসমীয়া মানুহে Assamese ভাষা কয় খালি একজনে কয় নেকি সকলো অসমীয়াই কয় না নাই তে এটো যদি সিঙ্গুলার আপুনি দা ইউজ কৰিব লাগিব ওকে নেক্সট রুল 5 number দা ইজ ইউজড বিফোর শর্ট এব্রিভিয়েশন অফ এ কান্ট্রি অর অর্গানাইজেশন কোনো রাষ্ট্র নাইবা সংস্থার যদি শর্ট এব্রিভিয়েশন হয় শর্ট নাম আহে কান্ট্রির নাম যদি শর্ট হয় নাইবা কোনো সংস্থা আছে তার শর্ট নেম হয় তার আগত আপনি গ্যাপস থাকিলে এ নাইবা এন বহালে রং হব যেনেকুৱা আমাৰ ইন্ডিয়াৰ শর্ট নাম নাই ইন্ডিয়াই চাইনাৰ শর্ট নাম নাই কিছুমান কান্ট্রি আছে রাশিয়াৰ আছে আমেৰিকাৰ আছে লন্ডনৰ আছে ইংলেণ্ডৰ আছে না নাই আৰবৰ আছে সেম তেনেকুৱা দিছো এক্সাম্পল গ্যাপস USA ইউনাইটেড স্টেট অফ আমেরিকা
আমেৰিকাৰ শৰ্ট ফৰ্ম UK ইউনাইটেড কিংডম তাৰমানে লণ্ডন UAE ইউনাইটেড আৰব এমাৰত কান্ট্ৰিৰ নেম UNO ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন UNESCO ইউনাইটেড নেশ্যনছ এডুকেশ্যনাল সাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন এব্ৰিভিয়েশ্যন এইবিলাক শৰ্ট নাম তেন্তে ইয়াৰ আগত কি দিব লাগিব আপুনি দা দিব লাগিব এই নাইবা এন দিলে কিন্তু ৰং হ'ব এইবিলাক বস্তু মনত ৰাখিব আপোনালোকে মোৰ কৌতুকত স্ক্ৰীনশ্বট মাৰি লওক আৰু ৰুল আছে আৰু কেইটামান ৰুল আছে 6 নম্বৰ ৰুল দাৰ ব্যৱহাৰ 6 নম্বৰ ৰুল দা ইজ ইউজড বিফৰ দ্য নেম অফ এ ৰিভাৰ যিকোনো নদীৰ নামৰ আগত নদীৰ নাম হ'ব লাগিব অনলি ৰিভাৰ শব্দ থাকিলে তাৰ আগত গেছ থাকিলে কিন্তু নহয় নদীৰ নাম গংগা যমুনা ব্ৰহ্মপুত্ৰ যি আছে সি সাগৰ অচেন মহাসাগৰ আইলেণ্ড দ্বীপ মাউণ্টেইন পৰ্বত এটসেট্ৰা মানে নদীৰ নামৰ আগত সাগৰ মহাসাগৰৰ নামৰ আগত দ্বীপৰ নামৰ আগত শ্ৰীলংকা ইজ গেপছ আইলেণ্ড এন আইলেণ্ড হ'ব দা আইলেণ্ড নহয় সেই আইলেণ্ডৰ নাম থাকিব লাগিব মাউণ্টেইন পৰ্বতৰ নামৰ আগত আপুনি দা ইউজ কৰিব এক্সাম্পল গেপছ ব্ৰহ্মপুত্ৰ গেপছ গংগা দুটাই নদী গেপছ পেচিফিক অচেন মহাসাগৰ হিমালয়াছ পৰ্বত ইয়াৰ আগত কি ইউজ কৰিব লাগিব দা ইউজ কৰিব লাগিব নেক্সট 7 নম্বৰ ৰুল দা ইজ ইউজড বিফৰ এ হলি বুক পবিত্ৰ গ্ৰন্থৰ নামৰ আগত ইপিক্স কাব্যৰ আগত নেমছ অফ এ নিউজ পেপাৰ যিকোনো বাতৰি কাকতৰ নামৰ আগত গেপছ থাকিলে দা ইউজ কৰিব লাগিব এই নাইবা এন ইউজ কৰিলে ৰং হ'ব এক্সাম্পল গেছ বাইবেল হৈছে পবিত্ৰ গ্ৰন্থ ৰামায়ণা মহাভাৰত গীতা পবিত্ৰ গ্ৰন্থ গেপছ আসাম ট্ৰিবিউন ইংলিছ ডেইলি নিউজ পেপাৰ গেছ প্ৰতিদিন অসমীয়া নিউজ পেপাৰ আছে প্ৰতিদিন নহয় জানো এই নিউজ পেপাৰৰ আগত পবিত্ৰ গ্ৰন্থৰ আগত গেপছ থাকিলে কি দিব লাগিব দা দিব লাগিব 8 নম্বৰ ৰুল দা ইজ ইউজড বিফৰ ফৰ ডিৰেকশ্যন আমি জানো ডিৰেকশ্যন মেইন ফৰ ডিৰেকশ্যন আছে আৰু সাব ডিৰেকশ্যন আছে কিন্তু মেইন ফৰ ডিৰেকশ্যন ফৰ চাৰিটা ইষ্ট ওয়েস্ট নৰ্থ সাউথ এই চাৰিটা ডিৰেকশ্যনৰ যিকোনো এটাৰ আগত গেপছ আছে আপুনি এ নাইবা এন দিলে ৰং হ'ব কি দিব লাগিব দা দিব লাগিব হিষ্টৰিকেল ইনসিডেন্ট ঐতিহাসিক কিবা ঘটনা কিবা যুদ্ধ হৈ গৈছে ঐতিহাসিক আগৰ কাহিনী হেইটো সেন্টেন্স হলে হেনে অৰ্থ পোৱা সেন্টেন্সৰ আগত আপুনি দা ইউজ কৰিব লাগিব এক্সাম্পল দিছো ওয়েস্ট পশ্চিম সেন্টেন্স এনে কথা থাকিব দা সান সেটস ইন গেপছ ওয়েস্ট দা সান রাইজেস গেপছ ইষ্ট আপুনি কি ইউজ কৰিব দা ইউজ কৰিব লাগিব সেকেন্ড ওয়ার্ল্ড ওয়ার দ্বিতীয় বিশ্বযুদ্ধ হিস্ট্রিক্যাল অকেজন সিপয় মিউটিনিটি টুক প্লেস ইন 1857 সিপাহী বিদ্ৰোহ কেতিয়া হৈছিল এটা হিস্টৰিকেল ইনসিডেন্ট তেন্তে দা ইউজ কৰিব লাগিব ওকে 9 নম্বৰ দা ইজ ইউজড বিফৰ এ সাৰনেম কোনো উপাধিৰে বিবেচিত ব্যক্তি নামৰ আগত যদি উপাধি দিয়া হয় সম্মান কৰা হয় কোনো ব্যক্তি কোনো উপাধিৰে and the name of a community নাইবা সম্প্ৰদায়ৰ নামৰ আগত গেপছ থাকিলে দা ইউজ কৰিব লাগিব এক্সাম্পল সৰোজিনী নাইডু ইজ কল্ড নাইটিঙ্গেল অফ ইণ্ডিয়া সৰোজিনী নাইডু ভাৰতবৰ্ষৰ নাইটিঙ্গেল বুলি কোৱা হয় কুলি চৰাই বুলি কোৱা হয় উপাধি দি আছে নাইটিঙ্গেল ৰজনীকান্ত ইজ কল্ড স্কট অফ আসাম অসমৰ স্কট বুলি কোৱা হয় স্কট এজন দাৰ্শনিক পণ্ডিত আছিল এই অসমৰ ৰজনীকান্তক সেই স্কটৰ উপাধি দিয়া হৈছে স্কট উপাধি তুলনা কৰা হৈছে গেপছ হিন্দুজ অৰশিপ বিফৰ দ্য আইডলছ মূৰ্তিৰ সন্মুখত হিন্দু সম্প্ৰদায়ৰ লোকে হিন্দু কমিউনিটি লোকে পূজা পাতল কৰে তেন্তে সাৰনেম নাইবা কমিউনিটিৰ আগত গেপছ থাকিলে আপুনি কি দিব লাগিব দা দিব লাগিব ওকে লাষ্ট কোৱেশ্চন 10 দা ইজ ইউজড বিফৰ দ্য নেম অফ সিজন যিকোনো সিজন আমি জানো ইংলিছত সিজন 4টা আৰু অসমীয়াত সিজন 6টা আমাৰ ইংলিছ সেন্টেন্স থাকিব সেই 4টা যিকোনো এটা থাকিব কি কি সিজন সামাৰ সিজন উইন্টাৰ সিজন অটম সিজন স্প্রিং সিজন এই 4টা সিজনৰ আগত গেপছ থাকিলে অটম স্প্রিং সামাৰ উইন্টাৰ যি থাকক গেপছ থাকিলে and a noun which already has been mentioned নাইবা এটা নাউন কাউ ইতিমধ্যে মেনশন কৰা হৈছে পিছৰ সেন্টেন্সত আকৌ কাউ দিছে আগতে উল্লেখ কৰা নাউনৰ আগত যদি দিব লাগে দা ইউজ কৰিব লাগিব এক্সাম্পল চালে গম পাব আপোনালোকে
I went to Shillong in the gap summer season. Summer গ্রীষ্মকালে. Snow falls in Kashmir. কাশ্মীৰত বৰফ পৰে in gaps winter season. Winter ঋতু season. I saw a boy in the field. A boy হল noun. I saw a boy in the field. Gaps boy was carrying a bag. এইটো এই বয়টো সেকেন্ড টাইমৰ কাৰণে ইউজ কৰা হৈছে অলৰেডি boy ইউজ কৰা হৈছে এই কথাটো কোৱা হৈছে a noun which already has been mentioned এটা noun দিছে তাৰ গ্যাপস দিছে কিন্তু সেই নাউনটো আগতো মেনশন কৰা হৈছে আগতো আছে তেনেকুৱা সেন্টেন্সত আপুনি কি ইউজ কৰিব লাগিব দা ইউজ কৰিব লাগিব হৈছে ক্লিয়াৰ তে ডিয়াৰ স্টুডেন্টস এন্ড মাই ওয়েল উইশার্স ইতিমধ্যে আমি ডিটারমিনার্সৰ ভিতৰত আৰ্টিকেল মোস্ট ইম্পৰ্টেন্ট আছিল দুটা ভিডিও দিলো এ আৰু এনৰ ব্যৱহাৰ নিশ্চয় দেখিছে আৰু আজি দিলো দাৰ ব্যৱহাৰ আপোনালোক যদি এই দুটা ভিডিও দেখে যিকোনো কম্পিটিটিভ এক্সাম হক নাই বা মেট্ৰিক হায়াৰ সেকেন্ডাৰী বিএ যিকোনো এক্সাম হয় নিশ্চয় আপুনি শুদ্ধ কৰিব পাৰিব তে আমাৰ ভিডিও ভাল লাগিলে লাইক কৰিব আপোনাৰ লাইক কৰিলে আমি উৎসাহ পাওঁ আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিব যাতে আপোনাৰ জৰিয়তে ফ্ৰেণ্ডবিলাক উপকৃত হ'ব পাৰে তে আজিলৈ এৰিছো ৰেগুলাৰ চাব বুলি আমাৰ ভিডিও ৰেগুলাৰ চাব বুলি আশা থাকিল এইখিনি কামনা কৰি আজিলৈ সামৰিছো